দেশৰ ভিতৰত ৰাষ্ট্ৰীয় এনএছএছ সেৱা বটা লাভ কৰিব পাৰে। আমি গুৱাহাটী বিশ্ববিদ্যালয় পৰিয়াল অতিকৈ আনন্দিত হৈছোঁ। যোৱাকালি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দেৱে তেখেতে আমাক এই গুৱাহাটী বিশ্ববিদ্যালয় আৰু শ্ৰেষ্ঠ সমন্বয়কৰ বঁটা প্ৰদান কৰিলে ৰাষ্ট্ৰপতি ভৱনত। আমাৰ মাননীয় উপাচাৰ্য মহোদয়ো মোৰ লগত তেখেতে গৈছিলে। গতিকে আমি সমাজৰ হকে যিখিনি কাম কৰি আহিছোঁ, গুৱাহাটী বিশ্ববিদ্যালয় সমূহ পৰিয়াল, এন এছ এছ কৰ্মকৰ্তাসকলে, এন এছ এছ ভলণ্টিয়াৰসকলে আৰু এন এছ এছৰ প্ৰগ্ৰেম অফিচাৰসকলে অহৰহ দিনীয়াতে যিখিনি সমাজৰ কাৰণে কাম কৰি আহিছিলে আৰু আমাৰ নেতৃত্বত যিখিনি কাম হৈছে, সেইখিনিক ৰাষ্ট্ৰীয় পৰ্যায়ত যে স্বীকৃতি প্ৰদান কৰিছে, আমি তাৰ বাবে অধিক আনন্দিত হৈছোঁ। আমাৰ ৰাজ্যখনক চবেই পিছপৰা বুলি কয়, কিন্তু আমাৰ যুৱক যুৱতীসকলৰ যি কৰ্মৰ প্ৰতি উদ্যম আছে, তেখেতসকলৰ কাম কৰাৰ যিটো প্ৰেৰণা, যিখিনি কাৰণ মনৰ সাহস আছে, সেই সাহসখিনিক, তেখেতৰ কৰ্মদক্ষতাখিনিক যে ৰাষ্ট্ৰীয় পৰ্যায়ত স্বীকৃতি প্ৰদান কৰিলে, ইয়াৰ বাবে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অসমবাসী সকলোকে মই আদৰ সম্ভাষণ, চবেই আশীৰ্বাদ দিছে, মোক বিভিন্নজনে মোক আশীৰ্বাদ দিছে, মোৰ সকলো ব্যক্তিক মই মোৰ ফালৰ পৰা অশেষ ধন্যবাদৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি যদি নিস্বাৰ্থভাৱে সমাজৰ বাবে এটা কাম কৰি যাওঁ, গতিকে আমি এটা সময়ত এইখিনি ৰাষ্ট্ৰীয় পৰ্যায়তে হওক বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে হওক স্বীকৃতি পোৱাটো খাটাঙ। গতিকে আমি অহৰহ নিজৰ কাম কৰিব লাগে। আমি কেতিয়াও বঁটা পাম বা কিবা ভাল প্ৰাইজ পাম বুলি আশা কৰিব নালাগে। আমি দিনে ৰাতি নিজৰ কাৰণে চেষ্টা কৰি কাম, সমাজৰ কাৰণে কাম কৰি যাব লাগে আৰু এদিন সেই সন্মানটো আমাৰ হাতলৈ ঘূৰি আহিব বুলি মই আহ্বান। আৰু আজিৰ প্ৰজন্মক, আমাৰ এন এছ এছ ভলণ্টিয়াৰসকলক, প্ৰগ্ৰেম অফিচাৰসকলক মোৰ এই আহ্বান যাতে তেওঁলোকে খুব পূৰ্ণদমে কাম কৰি যাব লাগে। গতিকে আহি থকা দিনত তেওঁলোকক ৰাষ্ট্ৰীয় পৰ্যায়ত স্বীকৃতি প্ৰদান কৰাটো খাটাং। এই সফলতাৰ আঁৰত মই বিশেষকৈ অসম চৰকাৰৰ যুৱ পৰিক্ৰমা বিভাগৰ বিভাগটো ধন্যবাদ দিব লাগিব আৰু আমাৰ ৰিজনেল ডাইৰেক্টৰ এন এছ এছ দীপক কুমাৰজী, আমাৰ সকলো এন এছ এছ ভলণ্টিয়াৰসকল আৰু প্ৰগ্ৰেম অফিচাৰসকল, তেওঁলোকৰ অহৰহ প্ৰচেষ্টাত আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্যৰ নেতৃত্বত আমি সকলোৱে কাম কৰি আহিছোঁ। গতিকে মোৰ পৰিয়ালৰো সকলো ব্যক্তিয়ে, মোৰ শ্ৰীমতী হওক, ল'ৰা ছোৱালীকেইটা হওক, তেওঁলোকে অহৰহ মোক প্ৰেৰণা দি আহিছে, তাৰ বাবে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কি কি আছে এই হয় এই বঁটাটোত বিশ্ববিদ্যালয়খনলৈ 3 লাখ টকা তেওঁলোকে মান প্ৰদান কৰে, 3 লাখ টকা পুৰস্কাৰ দিয়ে আৰু এটা ট্ৰফি, আৰু ব্যক্তিগতভাৱে মোক এখন মানপত্ৰ দিছে আৰু এটা চিলভাৰ মেডেল দিছে, ৰূপৰ এটা মেডেল দিছে। উত্তৰ পূৰ্বাঞ্চলত এইটো প্ৰথম বঁটা, অসম তথা উত্তৰ পূৰ্বাঞ্চলত এইটো প্ৰথমবাৰৰ কাৰণে লাভ কৰিছোঁ আৰু সেইকাৰণে আমি গোটেই এন এছ এছ পৰিয়াল বেছিকৈ আনন্দিত হৈছোঁ আৰু গৌৰৱান্বিত অনুভৱ কৰিছোঁ।